Hello everyone, so welcome and welcome back to my channel Rims Vlog. So dear Atipa Hol, so good morning. Our Atipa kya bhala bhalege. Jikini kama se kore mili gasa dui fresh hoye kya zori mor pura. Kintu kyu se bahirat mane borokhono dise, rodu dise, madhe borokhon madhe all of us rodi man butter to clear no hoy. আর এই কারণে কোথাও বাইরে যাবলৈ কিয় তেনেকে নাই বিকজ রিক্স ল'ব নোৱাৰি কেতিয়া ক'ত বতৰ বেয়া হৈ যায় একদম আমাৰ কেতিয়াটো বৰষুণৰ ছিজন চলিয়ে আছে ইয়াতে তো কি কৰোঁ কি নকৰোঁ ভাবি পেলাই ভাবিলোঁ যে মই ব্লগটোকে ষ্টাৰ্ট কৰি দিওঁ তো ব্লগটো ষ্টাৰ্ট কৰিছোঁ হয় কিন্তু কি দেখাম কি নাই মানে মাইণ্ডত কিবা এটা চলি আছে বাট সেইটো কিমান দূৰ মই দেখাব পাৰোঁ আই এম নট শ্বিয়'ৰ চ' সেইবোৰ কথা বাদ দিয়ক মই ফাৰ্ষ্ট এতিয়া নিজৰ মৰ্ণিংটো ষ্টাৰ্ট কৰোঁ এটা মৰ্ণিং ডিটক্স ড্ৰিংক এইটো ডিটক্স ড্ৰিংক কালাৰটো দেখিছে ন এই ডিটক্স ড্ৰিংকটো নেমু পুদিনা তিয়ঁহ এণ্ড চিয়া চিড এইখিনি মিলাই পেলাই ডিটক্স ড্ৰিংকটো এইটো মই ৰেডি কৰিছোঁ যোনটো গৰম দিনত বহুত জৰুৰী হয় প্লাছ মুখটোতো আৰুৱেই জৰুৰী মোৰ বডিটো দেখি গম পাইছোঁ যে মোৰ ডিটক্স ড্ৰিংক মানে কিমান মোৰ কাৰণে জৰুৰী হয় চ' ইয়াৰ একচেপ্ট মাৰি চাই লওঁ গ্ৰেট ইমান টেষ্টি নহয় বাট বডিৰ কাৰণে যিটো জৰুৰী সেইটো টেষ্ট চাব নালাগে তাৰ যোনটো মানে ৰিজাল্টত আপুনি সেইটো চাব লাগে এইটোৱে কি দিব আপোনাক চ' এইফালে মাও কিবা এটা ভিতৰত বনাই আছে ধুনীয়া ধুনীয়া গোন্ধ আহি আছে যদি পাৰোঁ মই দেখাম বাৰু ভিডিঅ' কৰি কিন্তু মা মানে কি যেতিয়া বনাই থাকে তেতিয়া ভিডিঅ' কৰিব দিবলৈ মানে অলপ লাজ কৰে বিকজ সকলো মানুহটো ইমান কেমেৰা ফ্ৰেণ্ডলি নহয় ন আৰু যদি মই ইমান কেমেৰা ফ্ৰেণ্ডলি নহয় বিকজ যিসকলে মোক জানে মোৰ চেনেলত আগতে ভিডিঅ' চাইছে মোৰ চেনেলটো একেবাৰে নতুন হয় চ' ইমান মই নিজকে অ'পেন আপ কৰি দিব পৰা নাই এতিয়ালৈকে চেষ্টা কৰি আছোঁ হয়তো চাগে আগলৈ পাৰিম কাৰণ কি আৰম্ভণিতে যি সকলো বস্তুটো অলপ মানে টানেই লাগে পিছলৈ লাহে লাহে উজু হৈ যায় চ' হোপফুলি চাগে পাৰিম আৰু উইছ মিলক তো সেইটোও দেখাব চেষ্টা কৰি মায়ে কি বনাইছে আৰু প্লাছ এতিয়া মই এনেই ওচৰতে বৌ এঘৰত যাম তো সেই বৌয়েনো কি কৰিছে সেইটোও দেখাব অলপ চেষ্টা কৰিম যদি পাৰোঁ চ' এতিয়া বেছি দেৰি কথা পাতি টাইম ৱেষ্ট নকৰোঁ ব্লগটো ইয়াতে ষ্টাৰ্ট কৰোঁ আৰু যদি ভিডিঅ'টো চাই ভাল পায় দেন স্কিপ নকৰাকৈ লাষ্টলৈকে চাব আৰু লাইক বাটন ডোণ্ট ফৰগেট আৰু চেনেলটো যদি নতুন হয় দেন প্লিজ ছাবস্ক্ৰাইব কৰি দিব কাষত থকা বেল আইকনটো দবাই দিব একদম নাপাহৰিব চ' বলক এতিয়া চাওঁ আমি লেটছ গ' চ' মায়ে এতিয়া কি বনাই আছে চাবলৈ আহিলোঁ আহি পেলাই দেখিছোঁ যে মায়ে চিকেন বিৰিয়ানী বনাই আছে তো যেনে তেনে মানে বনোৱাই এইটো ৰেকৰ্ড কৰিব দিলে বাট নিজকে দেখাব চেহেৰাটো দেখাব মানা কৰিলে যিটোকে ঘৰতে আছে আৰু কিচেনত মানে খানা বনাই আছে তো সেইটো কাৰণে অলপ লাজ কৰিলোঁ ওলাবৰ কাৰণে চ' সেয়া চাওক চিকেন বিৰিয়ানী বনাই আছে চিকেন বিৰিয়ানী মানে নৰ্মেল বনাইছে আৰু একেলগে দি পেলাই লেয়াৰ ফৰ্ম কৰি ভাগে ভাগে বনোৱা নাই যিটোকে আমি ঘৰৰখিনিয়ে খাম ন চ' এনেকৈ বনাই দিছে চ' ইয়াত চিকেন দিলে চিকেনখিনি খালি কেনেকৈ মেৰিনেট কৰিছিলে কি নাই মই এইটো গমেই নাপাওঁ মই কিবা এটা কৰি আছিলোঁ তেতিয়াই মায়ে এইবোৰ চব ৰেডি কৰিলে পিছতহে মই গম পাওঁ যে মায়ে বিৰিয়ানী বনাব লৈছে মেৰিনেট কেনেকৈ কি কৰিছিলে কিনে এইখিনি মই দেখাব নোৱাৰিলোঁ আৰু এনেও বিৰিয়ানী ৰেচিপি মই মোৰ ইয়াতে মই আগত মই বনোৱাটো দি থোৱাই আছে চ' যদি মানে ইচ্ছা কৰে তেতিয়াহ'লে তাত চেক কৰি ল'ব পাৰে চ' এতিয়া বিৰিয়ানী বনি আছে দিয়ে চিকেনখিনি ভজা হৈ গ'ল হৈ যোৱাৰ পিছত এতিয়া বাচমতি ৰাইচ যিখিনি আছিলে সেইখিনি দিছে পিঁয়াজ অলপ ভাজি থৈছিলে আগতে এইখিনি দিছে পুদিনা পাতা তাৰপিছত আকৌ চাউল এনেকৈ দি পেলাই আৰু যেন তেন বনাই দিছে আৰু দৌৰা দৌৰিকৈ যদিকে মই এফালে যাবলগীয়া আছে আৰু মাও ওলাই যাবলগীয়া আছিলে সেইটো কাৰণে তেনেকেই মানে ছাৰপ্ৰাইজ এইটো বিৰিয়ানী হ'ব বুলি একদম গম পোৱা নাছিলোঁ মই চ' এইটো আমাৰ কাৰণে ছাৰপ্ৰাইজ আছিলে তো ইয়াৰ অকণমান জাষ্ট ফুড কালাৰটোৱে দিছে একচুৱেলি ইয়াতে জেল কালাৰ এটা পায় সেইটো জেল কালাৰটো দিলে বেছি ভাল হয় কিন্তু দৌৰাদৌৰিকৈ মায়ে জেল কালাৰ কৰিলে পাহৰিলে অঁ ফ্ৰেণ্ডছ মই যে দেখাই আছিলোঁ মাৰ এইখিনি মায়ে বনোৱা এইখিনি চিকেন বিৰিয়ানী এইখিনি ৰেডি একদম চিম্পল ৱেত ঘৰতে যেনেকৈ বনাই তেনেকৈ বনাইছে যিটোৱে কোনো আলহী আহিবলগীয়া নাই আমি এইখিনি খাম চ' এনেকৈয়ে বনালে চ' এতিয়া মই যিহেতুকে এফালে যাম ওচৰতে গ'লোঁ আৰু সেইকাৰণে যোৱাৰ আগতে অলপ খাই পেলাই যাওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু দেখাই আছোঁ মই ক'ত গৈছোঁ আজি মই কি কৰিছোঁ কি নাই চ' এতিয়া মই খাই লওঁ খাই পেলাই আপোনালোকক আকৌ লগ পাই আছোঁ এ ফিউ মোমেণ্টছ লেটাৰ চ'
So, if you have a little bit of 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 a little So,
নাজানো কেতিয়ালৈকে হৈ যায় কিন্তু যেতিয়া হ'ব হোৱাৰ পিছত মই আপোনালোকক দেখাম ফৰ শ্বিয়'ৰ আৰু কেনেকুৱা লাগিছে তেতিয়া কমেণ্ট কৰি জনাব আৰু তেতিয়া নহয় মানে এতিয়াও কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিছে তেতিয়াহে অলপ উৎসাহটো পাম চ' কৰি গৈ থাকোঁ চ' আমি তাঁতৰ শালৰ পৰা আহি ডাইৰেক্ট পালোহি মুভি চাবলৈ লোকেল উৎপাত বাট আমি 10 মিনিটমান সোনকালে আহিলোঁ চ' মানুহ নাছিলে এতিয়া বাট পিছলৈ আহি গ'ল মানুহ পূৰা হল ভৰ্তি হৈ গ'ল চ' এনেকৈ আমাৰ দিনটো আজি খতম কৰিলোঁ থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' কেচ ইউ চুন